হ্যালো, নমস্কার গাইস। আজি আপোনাৰ সৰস্বতী পূজা, সকলোকে মই সৰস্বতী পূজাৰ মানে শুভকামনা থাকিল। সকলো যেন ভালে যায়, মোৰো ভালে যায় সকলোলে। আৰু গাইছ মানে এজন আছে, ইয়াক ৰখি আছোঁ আৰু যাম। য'ত মই স্কুলখনত পঢ়িছিলোঁ সেই স্কুলখনত যাম, তাৰে পৰা সকলোখিনি দেখাম। তাৰপিছত কলেজত যাম, সকলোখিনি দেখাম। ভিডিঅ'টো ধুনীয়াকৈ চাওঁ। আজি হ'ল গাইছ 26 জানুৱাৰী। সকলোকে মানে আমাৰ ইণ্ডিয়ান আৰ্মীৰ লগতে আছাম পুলিচ সকলোকে মোৰ ফালৰ শুভেচ্ছা থাকিল। সকলোৱে ভাল কাম কৰি থাকে, তাৰ কাৰণে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মানে যাই দেখোঁ আৰু লগৰজন আহক কৈছে দুটাই একেলগে মানে ফাৰ্ষ্ট স্কুলত যাম। আমাৰ স্কুলখনত স্কুলৰ পৰা ডাইৰেক্ট কলেজত যাম। দেখি আছোঁ সকলো দেখাম, আজি ধুনীয়া হ'ব ভিডিঅ'টো, একদম এনজয়। গাইছ ধূপ চুপ দিলোঁ, মানে আমাৰ স্কুলত আহি পালোঁ। সেইখন ভিতৰে যাম সেয়া চেয়া কৰি, এতিয়া নহ'ব যাব লাগে ব'লক। আৰু গাইছ আমাৰ এইটো স্কুলৰ মন্দিৰটো, এইটো ইয়াত সেয়া চেয়া কৰিলোঁ। তাৰপিছত সেয়া চেয়া কৰিলে মিঠাই সকলোকে দেখাম ধুনীয়াকৈ। ভিডিঅ'টো চাই থাকক, এনজয় কৰক, ইণ্টাৰেষ্ট লওক। আৰু গাইছ ইয়াত আমাক চাহ চাহ খাব দিলে, চাহ চাহ খাই লৈ অলপ দেখাই লওঁ পৰিৱেশটো স্কুলৰ। আমাৰ স্কুলখনৰ এইবিলাক ছাৰ ইয়াত বহি আছে, এইবিলাক ভাইটি, তাহাক ক'বলৈ ভিডিঅ' উঠাব লাগে। উঠাই দিলোঁ দে অলপ, আৰু আমাক চাহ চাহ দি আছে। চাহ চাহ খাই লৈ মিঠাই আনাৰ দাহা কৰি যাব লাগে। এইবিলাক মানে অলপ মানে আৰু অলপ ধেমালি কৰি আছোঁ এইবিলাকৰ লগত। এইটো বাইদেউ হয় আমাৰ বাইদেউ, স্কুলৰ বাইদেউ। চাহ চাহ খাই এতিয়া যাব লাগে, জিলাপি আৰু বন দিছে খাই দে যাব লাগে। আৰু গাইজ আমাৰ স্কুলক বাই বাই দি এতিয়া চাই থাকোঁ, আৰু ক'ত সময় দেখাই আছোঁ। আৰু গাইজ নগৰৰ পৰা হাই স্কুল আহিলোঁ, ইয়াতো অলপ আপোনালোকক দেখাম বুলি ভাবিলোঁ কেনে সোমাই গ'লোঁ। আৰু এইটো পৰিৱেশ নগৰৰ পৰা হাই স্কুলত, এইটো নগৰৰ পৰা হাই স্কুলৰ পৰিৱেশ। ইয়াতে মানে আমি মেট্ৰিক দিছিলোঁ এইটোত ব'লক। আৰু গাইছ কলেজৰ গেটত আহিবলৈ চাওক কি ধুনীয়াকৈ সজাইছে, কি ধুনীয়াকৈ আমাৰ কলেজৰ গেটখন সজাই বেলুন চেলুন দি। এতিয়া কলেজত আহি পালোঁ আৰু কলেজৰ মানে দৃশ্যটো সকলোকে দেখাই আছোঁ। চাই থাকক এইবিলাক মানে আৰু কি কৰিব, আমি আমি তিনিটা আছোঁ ঘূৰি, ই এটা ঘূৰি, আমি আমি তিনিটা ঘূৰি আছোঁ। আমি আমি তিনিটা গাৰ্লফ্ৰেণ্ড আৰু আমাৰ একো নাই, আৰু এইবিলাক আছে ঘূৰি ঘূৰি। আৰু গাইছ আমি মানে আৰু উবাৰি যাম নিচিনা ঘূৰি আছোঁ আজি আৰু অলপ কলেজখনতে উল্টে পাল্টে। আমাৰ ডিম্পি এইবিলাক ভিডিঅ'ত উঠাব লাগে, উঠাইছোঁ হৈছে লগৰ বুলি ভাবি আছিলোঁ। একো নহয় দে, এইকেইটা মোকেল খালি ঘূৰি আছে, খালি আপিচাই আছে, খালি আপিচাই আছে। আৰু গাইজ কলেজৰ এইখন ফিল্ডখনতে ইয়াত সজাইছে ধুনীয়াকৈ, সকলোৱে মানে ফটো চটাৰ উঠি আছে সৰস্বতী পূজা বুলি। এইটো আমাৰ কলেজৰ মূৰ্তিটো গাইজ চাওক কি ধুনীয়া ছোৱালী আমাৰ কাষেদি যাই আছে, ফটো উঠি আছে। এতিয়া কেমেৰামেন ধুনীয়াকৈ ফটো উঠি আছে, কেমেৰামেন আৰু গাইজ কলেজ ফিল্ডত সকলোৱে আৰু বহি আছে আৰু আড্ডা দি আছে আৰু চবে। আমি আৰু ঘূৰি আছোঁ আৰু ভিডিঅ' বনাই আছোঁ, ভিডিঅ' বনাব লাগে, ভিডিঅ' বনাই আছোঁ আৰু। গাইজ বহিলোঁ নেকি, আৰু গাইজ আমাৰ ভাত দি দিলে, দালি ভাত খাব লাগে এতিয়া, দগৰি খাই দেই যাব লাগে আৰু। এতিয়া জিনটো খাই দি আছে ধুনীয়াকৈ। আৰু গাইজ দালি ভাত খাই দেই ওলাই আহিলোঁ কলেজক, মানে বাই বাই দেই, চাওঁ এতিয়া ঘৰত যাওঁ, দেৰি হৈছে ব'লক। এতিয়া সৰস্বতী পূজা খাই কেনে ঘৰতে আছোঁ, মোৰ লগত আছে ভাই, ভাই ভাই আমি আইতাই চিম্পুল নকল। আজি সৰস্বতী পূজাৰ এনে বানালোঁ, কেনেকুৱা লাগিছে চাই কেনে কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। বাই বাই।